বন্ধুসকল, এতিয়া যদি আপুনি ঘৰ বনাব বিচাৰিছে তেতিয়াহ'লে আপোনাৰ কাৰণে ভাল খবৰ। কাৰণ আপোনাৰ যদি পইচা ইমান নাথাকে তথাপিও আপোনালোকক চৰকাৰে, ৰাজ্য চৰকাৰে এতিয়া আপোনাক ঋণ দিব। ইয়াত ঋণৰ যিখিনি টকা, ইয়াত চাওক প্ৰতি পৰিয়ালে, ইয়াত চাওক লিখা আছে প্ৰতি পৰিয়ালে লাভ কৰিব 40 লাখ টকাৰ গৃহ ঋণ। এতিয়া গৃহ ঋণ আপুনি লাভ কৰিব পাৰিব। যদি আপোনাৰ টকা হাতত নাই তথাপি লাভ কৰিব পাৰিব। এতিয়া কোনসকল পৰিয়ালে এই ঋণ লাভ কৰিব পাৰিব, আজি এই ভিডিঅ'টোত আপোনাক ক'ম। ইয়াত চাওক স্পষ্টকৈ ইয়াত লিখা আছে, এইটো কিন্তু ৰাজ্য চৰকাৰৰ আঁচনি। এইটো আঁচনিটোৰ নাম হৈছে আপোনাৰ আপোন ঘৰ। আৰু আপোনাৰ আপোন ঘৰ নামৰ এই আঁচনিটোৰ জৰিয়তে এই কথাটো স্পষ্টকৈ কৰিছে। এইটো 8 আগষ্টত এই কথাটো ডিক্লেয়াৰ কৰিছে। এতিয়া চাওক কথাটো হ'ল, ইয়াত কি কি আপোনাৰ কি কি কৰিব লাগিব ইয়াত মই দেখুৱাই আছোঁ, কোনসকল পৰিয়ালে লাভ কৰিব এই ঋণ। ঋণ লাভ কৰিবলৈ হ'লে ইয়াত চাওক লিখা আছে, মই দেখুৱাই দিছোঁ আপোনাক, এই যিখন এতিয়া পেজ দেখা পাইছে, এই পেজটো মই ডিস্ক্ৰিপশ্যনত দি দিম। ডিস্ক্ৰিপশ্যনৰ পৰা আপুনি ডাউনলোড কৰি আপুনি সুন্দৰকৈ পঢ়িব পাৰে। ইয়াত চাওক লিখা আছে স্পষ্টকৈ, ইয়াত লিখাই আছে, ইয়াত চাওক লিখা আছে অফিচৰ, এই যে ইয়াত চাওক লিখা আছে স্পষ্টকৈ, যিসকলে 5 লাখ টকাৰ পৰা 10 লাখ টকা পৰ্যন্ত ঋণ ল'ব খুজিছে তেওঁলোকক ৰাজ্য চৰকাৰে 1 লাখ টকাৰ ৰাজসাহাৰ্য আগবঢ়াব। আকৌ ইয়াত লিখা আছে 10 লাখ টকাৰ পৰা 20 লাখ টকালৈ ঋণ লোৱা পৰিয়ালে পাব 1.5 লাখ টকাৰ ৰাজসাহাৰ্য, মানে এইটো ডিস্কাউণ্ট দিব। তাৰপিছত 20 লাখ টকাৰ পৰা 30 লাখ টকাৰ লোন লোৱাসকলে পাব 2 লাখ টকাৰ ৰাজসাহাৰ্য। এনেধৰণে আপোনাৰ ইয়াত চাওক লিখা আছে 30 লাখ টকাৰ পৰা 40 লাখ টকা পৰ্যন্ত ঋণ লোৱাসকলে পাব 2.5 লাখ টকাৰ ৰাজসাহাৰ্য। মানে এই ৰাজসাহাৰ্য সেইসকলে লাভ কৰিব যিসকলে ঋণ ল'ব। মানে ইয়াত ঋণ লোৱাৰ সংখ্যাটো ইয়াত উল্লেখ কৰিছে যে, আপুনি চাওক ইয়াত উল্লেখ কৰিছে যে, ইয়াত আৰু এটা লিখা আছে 5 লাখ টকাৰ পৰা 10 লাখ টকা পৰ্যন্ত যিসকলে ল'ব তেওঁলোকে পাব 1 লাখ টকাৰ সাহাৰ্য। গতিকে এই সাহাৰ্যটো আপুনি ল'বৰ বাবে এতিয়া আপুনি কি কি কৰিব লাগিব এতিয়া পিছত এইটো ভিডিঅ' বনাই দিম কেনেকৈ ল'ব পাৰিব। কিন্তু এই কথাটো, এই যিটো কথা, এইটো গ্ৰহণা কৰিছে, আপুনি চাব পাৰে ইয়াত প্ৰতিদিন অসমে প্ৰতিদিন নামৰ এই কাকতখনত ইয়াত এই কথাটো উল্লেখ কৰিছে। গতিকে এই 8 আগষ্টত এই কথাটো উল্লেখ কৰিছে। গতিকে ঋণ ল'ব যিসকলে খুজিছে তেওঁলোকে এতিয়া ঋণ ল'ব পাৰে আৰু তেওঁলোকে অফাৰ পাব বহুতো। আৰু বন্ধুসকল, এতিয়ালৈকে যদি আপুনি লাইক কৰা নাই তেনেহ'লে প্লিজ এটা লাইক কৰি দিয়ক, আৰু ছাবস্ক্ৰাইব কৰা নাই যদি ছাবস্ক্ৰাইব কৰক। আৰু চাওক এনেধৰণৰ ভিডিঅ'সমূহ এই চেনেলটোত পাবলৈ ঘণ্টি বটনটো দবাবলৈ নাপাহৰিব। আজিলৈ মানে, বাই বাই।